Hello friends, welcome to my YouTube channel e-learning with Bedabrat. আৰু আজি আমি পোষ্টাৰ কাক কয় কি পইণ্টছ মনত ৰাখিব লাগে এখন পোষ্টাৰ লিখিবলৈ হলে আৰু কিছুমান আমি স্যাম্পলছ ষ্টাডি কৰিম আৰু ষ্টাডি কৰাৰ আগত মই এটা কথা কৈ থওঁ দ্যাট ইজ যদি আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে সাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো টিপি দিব যাতে আগৰ ভিডিঅ'বিলাক আপোনালোকে মিছ নকৰে জেনেৰেলি চাব গ'লে পোষ্টাৰ এখন মানুহৰ মাজত কনচিয়াছনেছ বা কিছুমান ইনফৰমেশ্যন দিবলৈ লিখা হয় আৰু ই নৰ্মেলি কিছুমান ইভেন্ট প্ৰগ্ৰেম প্ৰবলেমছ এইবিলাকত ষ্টাডি কৰে আৰু যেহেতু আমি এক্সাম পইণ্টৰ ভিউটোত এতিয়া চাবলৈ গ'লে ই নৰ্মেলি 5 মাৰ্কছৰ কাৰণে আহে আৰু 5ৰ ভিতৰত 4 মাৰ্কছ বা 5 মাৰ্কছ স্ক'ৰ কৰাটো বৰ এটা টান কাম নহয় যদিহে আপোনালোকে পইণ্টছবিলাক ভালকৈ মনত ৰাখে আৰু পোষ্টাৰখনে আপোনাৰ ক্ৰিয়েটিভিটি লেভেলটো চেক কৰিব সো কম শব্দত কিমান মানুহক আপুনি ইমপ্ৰেছ কৰিব পাৰে হেতু আপোনাৰ ওপৰত ডিপেন্ড কৰিব সো এখন পোষ্টাৰ লিখোতে নিট এণ্ড ক্লিন হ'ব লাগে আৰু হেণ্ডৰাইটিং বিলাক অলপ সাফা চিকুণ হ'ব লাগে এক্সামত এটা টপিক দিব সেই টপিকটো আপোনালোকে যিমানখন পাৰে তাৰ ওপৰত অলপ ভালকে লিখিব বেছি লিখিব নালাগে কাৰণ বেছি লিখাটো ভাল নহয় কাৰণ বহুত মানুহে লেন্দি বস্তুবোৰ পঢ়িব নিবিচাৰে শৰ্ট আৰু কেটচি হ'ব লাগে যাতে ইমপ্ৰেছন মানুহৰ ওপৰত ডাইৰেক্টলি পৰে পোষ্টাৰখনৰ যদি আমি ষ্ট্ৰাকচাৰটো চাবলৈ যাওঁ তেনেহলে ফাৰ্ষ্টতে আপোনালোকৰ টাইটেলটো হ'ব টাইটেলটোৱে আপোনালোকৰ টপিক হয় আৰু নেক্সট তাৰ টপিকটো ৰিলেটেড কিছুমান পইণ্টছ আপোনালোকে লিখিব তাৰ পিছত থাকিব ইছুইং অথৰিটিটো যোনে পোষ্টাৰখন ইছ্যু কৰিছে তাৰ অথৰিটিটোৰ নাম থাকিব অথৰিটিৰ নাম একেবাৰে পোষ্টাৰখনৰ ওপৰতো দিব পাৰে আৰু একেবাৰে তলতো দিব পাৰে ঠিক আছে তাৰ পিছত লিখা কমপ্লিট হোৱাৰ পিছত এটা বক্স বনাই দিব যাতে পোষ্টাৰখন দেখিব ধুনীয়া হৈছে আৰু ইয়াৰ ভিতৰত কি ইনগ্ৰেডিয়েন্টছ আমি এটা দিম যাতে পোষ্টাৰখন দেখিবলৈ ধুনীয়া হয় হেতুকে আমি এটা ষ্টাডি কৰিম ঠিক আছে টাইটেলটো সদায় বোল্ড হেণ্ডৰাইটিং ইউজ কৰিব লাগে মানে কেপিটেল লেটাৰ ৱৰ্ডবিলাক ইউজ কৰিব পাৰে তাৰ পিছত আপোনালোকে আন্ডাৰলাইন কৰিব পাৰে আৰু কালাৰ ব্যৱহাৰ কৰিব পাৰে মানে কালাৰফুল আপুনি কৰিব পাৰে যাতে দেখিবলৈ এটা এট্ৰেক্টিভ হয় আৰু তাৰ পিছত আপোনালোকৰ পইণ্টছবিলাক থাকিব পইণ্টছবিলাকত আপোনালোকে এটা বুলেট পইণ্টছ হিচাপে ব্যৱহাৰ কৰি যাব যিবিলাক আপোনালোকে টপিকটো ৰিলেটেডৰ কামবিলাক হয় টাইটেলটো আপোনালোকে বোল্ডত লিখিব মানে সকলো বস্তু কেপিটেল লেটাৰতে লিখি দিব তাৰপিছত অলপ ডাঠ কৰিব মানে অলপ ডাৰ্ক কৰিব নেক্সট টাইটেলটো আপোনালোকে আন্ডাৰলাইন কৰি দিব আৰু আপোনালোকে টাইটেলটো কালাৰফুল বনাব পাৰে কালাৰফুল কৰিবলৈ যদি আপোনালোকে ব্লু পেনে লিখি আছে তেতিয়া ব্লেক পেনে লিখিব পাৰে আৰু অলপ ডাৰ্ক বনাই দিব যাতে দেখিবৰো ধুনীয়া হয় লেটেৰা নকৰিব কাৰণ লেটেৰা কৰিলে ইমপ্ৰেছনৰ আপোনাৰ কথা আহিবই টাইটেলটো লিখাৰ পিছত আমি কিছুমান পইণ্টছ লিখিব লাগে যিবিলাক বডি বুলি আমি ক'ব পাৰোঁ নৰ্মেলি আৰু তাত তোমালোকে ইয়াত মই যিহেতু দেখাইছোঁ A B C D E এইবিলাকত তোমালোকে কিছুমান ইম্পৰ্টেণ্ট পইণ্টছবিলাক এড কৰিব পাৰা অযথা কিছুমান ৱৰ্ডছ নলিখিবা যাতে তোমাৰ কণ্টেণ্টটো ভাল নহয়গৈ চ' ইম্পৰ্টেণ্ট পইণ্টছবিলাক লিখিবা ঠিক আছে এবাৰ আমি টাইটেল এটা লৈ লওঁ টাইটেলটো লাইক সেভ ৱাটাৰ আপোনালোকে স্ক্ৰীনত দেখিব পাবই ঠিক আছে ইয়াত আমি কিছুমান পইণ্টছ ইউজ কৰিম যিবিলাক ইম্পৰ্টেণ্ট নিচিনা লাগে আৰু মোৰ মনত যিবিলাক ইম্পৰ্টেণ্টছ আহিছে সেই পইণ্টছবিলাককে মই এড কৰিছোঁ ঠিক আছে সেভ ৱাটাৰ সেভ লাইফ ৱাটাৰ চিমছ টু বি গড ফৰ অল লিভিং এণ্টিটিজ ইউজ ৱাটাৰ এজ মাছ এজ ইউ নিড টাৰ্ণ অফ টেপ while brushing or living anywhere. Take short shower and don't waste water. Save water or rain water and save future. ঠিক আছে টপিকটো ৰিলেটেড কিছুমান শেপছ গ্ৰাফিক্স বা ইমেজ ইউজ কৰিব পৰা যিটো সদায় টপিকটোৰ লগত ৰিলেটেবল হ'ব লাগিব ঠিক আছে আৰু সেই শেপছবিলাকৰ আণ্ডাৰত কিছুমান আমি কোটেশ্যন দিব পাৰোঁ বা কিছুমান শ্লোগানছ দিব পাৰোঁ শেপছ আৰ লাইক বক্স ষ্টাৰ্ছ সাৰ্কেল এটচেট্ৰা যি মন যায় তেনেকৈ এড কৰিব পাৰা ঠিক আছে ৰাইট নাও মই এইকেইটা শেপ লৈছোঁ আৰু গ্ৰাফিকেল কম্পনেণ্ট এটাও লৈছোঁ আৰু সেই শেপকেইটাৰ ভিতৰত আমি কিছুমান কোটেশ্যন লিখি দিম ঠিক আছে শেপটোৰ লগত মিলি থকা কিছুমান কোটেশ্যন বা শ্লোগান ইউজ কৰিব পাৰি ইয়াত মই ইউজ কৰিছোঁ ছেভ ৱাটাৰ এণ্ড ইট উইল ছেভ ইউ কনজাৰ্ভ ৱাটাৰ কনজাৰ্ভ লাইফ এই গ্ৰাফিকেল কম্পনেণ্টবিলাক আপোনালোকে এক্সামত নিজে ড্ৰ কৰিব লাগিব ইয়াত মই এটা ড্ৰ কৰিছোঁ বুলি ধৰি লোৱা যেনেকৈ টেপটোৰ তলত পানী ড্ৰপ এটা ছেভ কৰি আছে ইয়াত আমি বিভিন্ন ধৰণৰ ইউজ কৰিব পাৰোঁ এজ ইউ উইছ লাইক
টপিকটোৰ লগত জাষ্ট মিল হ'ব লাগিব। আৰু যদিহে আপোনালোকে যদি কিবা ইভেণ্ট এটাৰ ওপৰত লিখিব গৈ আছে তেনেহ'লে ইভেণ্টটোৰ টাইম, প্লেচ, ইভেণ্ট, ডেট এইবিলাক সকলোবিলাক মেনশ্যন কৰিব। কাৰণ পোষ্টাৰখনত সকলো বস্তু আহিলেহে সকলো মানুহে ভাব যে ক'ত কি হ'বলৈ গৈ আছে, হয়নে? চ' টাইম, প্লেচ, ডেট এইবিলাক মেনশ্যন কৰিব। পোষ্টাৰখনটো অলমষ্ট বনাই হৈ গৈছে। 5 মাৰ্কছৰ কাৰণে এক্সামত আহে। তাৰ ভিতৰত আপুনি 4 to 5 মাৰ্কছ স্ক'ৰ কৰাটো বৰ এটা টান কাম নহয়। আৰু মন কৰিবলৈ পইণ্টছটো হ'ল জাষ্ট আপোনালোকে টাইটেলটো ভালকৈ লিখক, চাফা কৰিব, আৰু গ্ৰাফিকেল কম্পনেণ্টছবিলাক ড্ৰ' কৰিব, কটেশ্যন ইউজ কৰিব, শ্লোগান ইউজ কৰিব, বাছ সিমানেই। আৰু এটা লাষ্টত গৈ এটা বক্স বনাই দিব যাতে বস্তুটো আপোনালোকৰ কমপ্লিট হৈ যায়। ঠিক আছে? চ' ফ্ৰেণ্ডছ, তেনেহ'লে আজিলৈ হ'ব। আৰু চেম্পলছ আৰু এটা আছে এবাউট প্লাষ্টিক। চেম্পলছটো ভিডিঅ'টো আগলৈ আপোনালোকে চাবলৈ পাব। আৰু এটা কথা জগত কৈ থওঁ, ডেট ইজ আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো টিপি দিব। লগতে ভিডিঅ'টো কেনেকুৱা আছে জনাব কমেণ্ট ছেকশ্যনত, আৰু শ্বেয়াৰ কৰিব। শ্বেয়াৰ এইটো কাৰণে কৰিব যাতে আপুনি যিহেতু শিকিছে লগতে আন এজন আপোনাৰ ফ্ৰেণ্ডকো আপোনালোকে শিকাই পঠাইছে। ঠিক আছে?